হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে আৰু এটা ছাগলী ফাৰ্মৰ ভিডিঅ' লৈ আহিছোঁ। এইখন ফাৰ্ম আপোনাৰ বিকাশ শৰ্মাৰ হয় আৰু বিকাশ দাৰ ঘৰ আপোনাৰ ওদালগুৰি ডিষ্ট্ৰিক্টত হয়। বিকাশ দাৰ তাত মই যায়ে থাকোঁ আপোনাৰ ভিডিঅ' বনাব। তেখেতে ছাগলীৰ ফাৰ্মিঙৰ লগতে ট্ৰেডিঙৰ কাম কৰে। তো নতুনকৈ এটা লট আনিছে কালি আপোনাৰ 45টা ছাগলীৰ। তাতে আপোনাৰ বিটেল আৰু বাৰবাৰী 2টা ছাগলী আছে। যদি কোনোবাই বিটেল ছাগলী ল'ব খোজে তেনেহ'লে ডিছপ্লেত আপোনাৰ কণ্টেক্ট নাম্বাৰটো শ্ব' হৈ আছে, তো তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব। আৰু যদি বুক কৰি থ'ব খোজে এডভান্স, আপোনালোকে দুদিনমান দেৰিকৈ যাব ক'ভিডৰ কাৰণে, তেনেহ'লে বুক কৰিও থ'ব পাৰিব, একো অসুবিধা নাই। ডিছপ্লেত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত আপুনি যোগাযোগ কৰিলে হ'ল। আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।